নমস্কাৰ দিনটোৰ শিৰোনামৰ সৈতে ষ্টুডিঅত মই ইভা মহন্ত ধেমাজিৰ চকুলো জিয়াধলে এটা দ্বীপত পৰিণত কৰিছে এখন গাঁৱক বছৰৰ আঠটা মাহে পানীত ডুবি থকা গাঁওবাসীৰ যাতায়াতৰ একমাত্ৰ সাৰথি হৈছে টুলুঙা নাও এসময় ইয়াত এটা পথ আছিল ধেমাজিৰ চকুলো জিয়াধলে নিচিহ্ন কৰিলে পথটো এটা দ্বীপত পৰিণত কৰিলে বিৰাল্লিছটা পৰিয়ালৰ গাঁওখন কেৱল ভেটিটোকে সাৱটি এতিয়া বিৰাল্লিছটা পৰিয়ালে বাস কৰিছে ধেমাজিৰ সৰু ঠেকেৰাত বছৰৰ আঠ মাহ এইদৰেই পানীয়ে আৱৰি থাকে গাঁওখন টুলুঙা নাওখনেই সাৰথি গাঁওখনৰ ল'ৰা ছোৱালী পুৰুষ মহিলাৰ স্কুল কলেজ যোৱাৰে পৰা ৰোগীক চিকিৎসালয়লৈ নিয়ালৈকে সকলোৱে ব্যৱহাৰ কৰে হাত নাও নঙলামুখ গচকিবলৈও এককাল পানী ভাঙি যাব লাগে সৰু ঢেকেৰা ৰাইজে যাওঁ বুলিয়েই কোনো এঘৰেও এৰি থৈ যাব নোৱাৰে দ্বীপ সদৃশ গাঁওখন নতুনকৈ মাটিখিনি ভেটি উঠোৱাৰো সামৰ্থ নাই কোনো এঘৰৰ কোনো চৰকাৰী আঁচনিও ঢুকি পোৱা নাই এওঁলোকক বিধায়ক ৰণোজ পেগু অথবা সাংসদ প্ৰাণ বৰুৱা এই গাঁওখন কেতিয়াবা আহিছে এই গাঁৱলৈ আহি পোৱা নাই সদ্যহতে ইয়ালৈ আহিবৰ কাৰণে তেওঁলোকে অলপমান অসুবিধাও পাব পাৰে মানে যাতায়াত ব্যৱস্থাটো বৰ ঠিক নহয় তেওঁলোকে গাড়ী আহি পঞ্চায়তৰ বাটিয়া পঞ্চায়তৰ এইটো যেতিয়া ৰাস্তা আহি পেলাই গুচি যায় ৰাস্তাই পাৰ হৈ যায় ৰাস্তাই পাৰ হৈ যায় গাঁৱৰ কিমান পৰিয়াল আছে পৰিয়াল ধৰি লওক ইয়াত চল্লিছ বিয়াল্লিছমান আছে জিয়াধলে সুতি সলোৱাৰ পৰাই জমৰ যন্ত্ৰণা ভুগিছে সৰু ঢেকেৰাবাসীয়ে তেতিয়াৰে পৰা অঞ্চলটোত ভৰি দিয়া নাই এজনো জনপ্ৰতিনিধিয়ে আনকি পৰিৱৰ্তনৰ আশাৰে ভোট দিয়াৰ পাছতো সৰু ঢেকেৰাবাসীয়ে নাপালে পৰিৱৰ্তনৰ সোৱাদ প্ৰশ্ন হয় চৰকাৰী আঁচনিয়ে কাহানি বা মচিব পাৰিবনে সৰু ঢেকেৰাবাৰীৰ চকুলো নিৰ্বাচনৰ সময়ত ভোট ভিক্ষা কৰা জনপ্ৰতিনিধিয়ে এই দ্বীপৰ পৰা উদ্ধাৰ কৰিব পাৰিবনে বিৰাল্লিছটা পৰিয়ালক ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিধানসভা নিৰ্বাচন হল শিলা বিতৰ্কিত বিধায়ক শিলাদিত্যৰ অসন্তুষ্টি দূৰ কৰাৰ বাবে বিজেপিৰ বৈঠক হেঙৰাবাৰী মুখ্য কাৰ্যালয়ত অনুষ্ঠিত এই বৈঠকত উপস্থিত থাকে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাস সাংগঠনিক সম্পাদক ফণি শৰ্মা নিজৰ ক্ষোভৰ বিষয়ে সকলো মুকলিকৈ সভাপতিৰ আগত ব্যক্ত কৰে সভাপতিৰ পদক্ষেপক প্ৰশংসা বিধায়কগৰাকীয়ে বিশেষভাৱে সফল নহল বৈঠক পৰৱৰ্তী অন্য এটা দিনত পুনৰ হ'ব বৈঠক কেন্দ্ৰীয় নেতৃত্বৰ নিৰ্দেশত ৰাজ্যিক নেতৃত্ব এনে পদক্ষেপ লোৱা বুলি মন্তব্য কৰে বিধায়কজনে বিজেপিৰ পৰা অব্যাহতি লোৱাৰ হুংকাৰ দিছিল বিজেপিৰ বিধায়কজনে তেনেকৈ ক'ব নোৱাৰিম কাৰণ এইটো দলীয় ভিতৰৰ কথা আৰু আপোনালোকে নিশ্চয় মন কৰিছে যে মই আজিলৈকে কাৰো নাম লোৱা নাছিলোঁ নাম লৈ পেলাই মই কাকো একুইজ কৰা নাছিলোঁ মিডিয়াত বিভিন্ন সময়ত বিভিন্ন ধৰণে মন্তব্য কৰি গৈছে কিন্তু হয় মোৰ কিছুমান ক্ষোভ আছিল আৰু সেই ক্ষোভখিনি মই আজি সভাপতি মহোদয়ৰ আগত ৰাখিছোঁ মই সভাপতি মহোদয়ক ধন্যবাদ দিছোঁ যে তেওঁ যে এইটো আজি পদক্ষেপটো লৈছে যে এজন সাধাৰণ কৰ্মীৰ ভাষ্যটো তেওঁ শুনিব বিচাৰিছে আৰু তাৰ এটা সমাধানৰ ৰাস্তা ওলাব বিচাৰিছে মই তেওঁক কৈছোঁ যে এজ এ ডিচিপ্লিন ছলজাৰ অফ দি পাৰ্টি তেওঁ আমাৰ মুৰব্বী দলৰ তেওঁ আমাৰ সভাপতি আমাৰ সভাপতি যিটো ক'ব সেইটো মই সদায় মানি আহিছোঁ বা মানি গৈ থাকিম আৰু মই কৈছোঁ যে মোৰ ব্যক্তিগত একো নাই মানে ব্যক্তিগত কোনো আক্ৰোশ নাই কাৰোবাৰ প্ৰতি কিন্তু দলীয় কিছুমান ডিছক্ৰিপেঞ্চি হোৱাৰ কাৰণে মোৰ এটা মনত লাগিছিলে সেইখিনি যদি বেলেঞ্চ কৰি ৰাখিব পৰা যায় তেতিয়াহ'লে আৰু সহজ হ'ব আৰু নেচাৰেলি দলো আৰু মজবুত হ'ব কৰ্মীসকলেও ভাল পাব আপুনি অসন্তুষ্টি কমিছেনে আজি মিটিংখনৰ পিছত নাই মোৰ অসন্তুষ্টি বুলি নকথা নহয় তাৰমানে খুব এটা কাৰণ আমি মই 30 বছৰ ধৰি কাম কৰি আহিছোঁ কাৰো পক্ষপাতি কৰা নাই মই কাৰো পৰা মই এডেড এডভান্টেজ লৈ ল'ব বিচৰা নাই আৰু কোনোবাই মোৰ সন্মুখত যদি কাৰোবাৰ এডেড এডভান্টেজ কৰি দিয়ে সেইটো মই ভাল নাপাওঁ কাৰণ দল যেতিয়া চলিব এটা দল চলিব হ'লে তাৰ কিছুমান গাইডলাইন আছে প্ৰিন্সিপাল আছে সংবিধান আছে সংবিধান মতে যদি দল চলি থাকে তেতিয়া কাৰো একো মানে ক'বলগীয়া নাথাকে
গাৰ্ণুপ শিয়ৰি উঠা এক ভয়ংকৰ ঘটনা। প্ৰসৱৰ ডেৰ মাহৰ পিছত মহিলাৰ দেহৰ পৰা ওলাল বেণ্ডেজ আৰু তোলা। শিলচৰ বেচৰকাৰী হস্পিটেলৰ চিকিৎসকৰ এই জঘন্য কাণ্ড। গাৰ্ণুম শিয়ৰি উঠা ঘটনা, শিলচৰৰ বেচৰকাৰী হাস্পতালৰ চিকিৎসকৰ জঘন্য কাণ্ড। প্ৰসৱৰ ডেৰ মাহৰ পিছত মহিলাৰ দেহৰ পৰা ওলাল বেণ্ডেজ আৰু তোলা। অতি ভয়ংকৰ এই ঘটনা সংঘটিত হৈছে হাইলাকান্দিত। হাইলাকান্দি নগৰৰ আশ্ৰম ৰোড এলেকাৰ নিৰ্মল শৰ্মাৰ পত্নী ৰিয়া শৰ্মাৰ লগত সংঘটিত হ'ল এই শিহৰণকাৰী ঘটনা। 12 জুনত শিলচৰৰ নাইটিংগুল হাস্পতালত মহিলাগৰাকীয়ে জন্ম দিছিল এটি কন্যা সন্তান। শিলচৰৰ চিকিৎসক ডাক্তৰ অৰুণ পাল চৌধুৰীয়ে কৰিছিল মহিলাগৰাকীৰ অস্ত্ৰোপচাৰ। কিন্তু সন্তান প্ৰসৱৰ ডেৰ মাহৰ পিছতো তেজ নিৰ্গত হোৱা বন্ধ হোৱা নাছিল দুৰ্ভগীয়া মহিলাগৰাকীৰ। মহিলাগৰাকীৰ দেহৰ পৰা ওলাইছিল দুৰ্গন্ধ। কিন্তু এই সম্পৰ্কে চিকিৎসকগৰাকীক জনোৱাৰ পিছতে এয়া স্বাভাৱিক বুলিহে অভিহিত কৰিছিল চিকিৎসক অৰুণ পাল চৌধুৰীয়ে। উপায়ন্তৰ হৈ শৰ্মা দম্পতীয়ে সহায় লৈছিল হেমিঅ'পেথী চিকিৎসাৰ। কিন্তু শুকুৰবাৰে নিশা সংঘটিত হ'ল এক ভয়ানক ঘটনা। মহিলাগৰাকীৰ প্ৰস্ৰাৱদ্বাৰেৰে ওলাল এক ফুট দীঘল বেণ্ডেজ আৰু তোলা। লগে লগে মূৰত সৰক ভাগি পৰিল দুৰ্ভগীয়া পৰিয়ালটোৰ। ডক্টরকে ফোন করলাম, ডক্টর অনুপাল চৌধুরীকে, তো উনি বলেন সেটা একটা নর্মাল কেস, সেটা কোনো একটা ব্যাপার নয়, কিন্তু আজকে প্রায় ধরেন আপনার 30 দিনের মতন হয়ে যাচ্ছে। প্রসব সিজারিয়ান আর চিকিৎসার নামতে চিকিৎসকর এনে চূড়ান্ত গাফিলতিয়ে ক্ষোভিত করে তুলিছে রোগীর পরিয়ালর লগতে রাইজক। বিশেষজ্ঞ চিকিৎসক অরুণ পাল চৌধুরীয়ে রোগীর জীবনক লৈ করা এনে লৌরা ধেমালিয়ে হাইলাকান্দিত সৃষ্টি করেছে তীব্র প্রতিক্রিয়ার। অভিযুক্ত চিকিৎসকগৰাকীক কঠোৰ শাস্তিৰ দাবী তুলিছে সকলোৱে। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কৰোনা ৰোগীৰ চিকিৎসাৰ বাবে প্লাজমা দান দিয়া লোকে লাভ কৰিব 7,000 টকা। অসমৰ ক'ত আৰু কোনে প্ৰদান কৰিব এই ধন চাওক আমাৰ এই বিশেষ ৰিপৰ্ট। যোৰহাটৰ ব্যৱসায়ী প্ৰশংসনীয় পদক্ষেপ, প্লাজমা দিয়াজনক দিব আৰ্থিক পুৰস্কাৰ, কৰোনা ৰোধৰ বাবে বিশেষ প্ৰচেষ্টা। কোভিড-19 ৰোগৰ বিৰুদ্ধে ৰাজ্যত অব্যাহত থকা যুঁজখনত প্লাজমা থেৰাপীয়ে ল'ব পাৰে বিশেষ ভূমিকা। ইতিমধ্যে অসমত কোভিড-19 আক্ৰান্ত হৈ সুস্থ হৈ উঠা লোকসকলৰ পৰা গ্ৰহণ কৰা হৈছে প্লাজমা। প্লাজমা দান দিয়া লোকসকলক উৎসাহী কৰিবলৈ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে লৈছে বিশেষ পদক্ষেপ। শেহতীয়াকৈ গুৱাহাটীৰ দৰে সমহৰত যোৰহাটতো বৃদ্ধি পাবলৈ ধৰিছে কোভিড-19 সংক্ৰমিত লোকৰ সংখ্যা। স্বাস্থ্যৰ অৱনতি ঘটা লোকসকলৰ ক্ষেত্ৰত বিশেষভাৱে ফলপ্ৰসূ হ'ব পাৰে কনভালেচেণ্ট প্লাজমা থেৰাপী। যোৰহাটত প্লাজমা দান কৰিবলৈ আগ্ৰহী লোকসকলক উৎসাহিত কৰিবৰ বাবে যোৰহাটৰ বিশিষ্ট উদ্যোগপতি মাখন গট্টানীয়ে গ্ৰহণ কৰিছে এক প্ৰশংসনীয় পদক্ষেপ। যোৰহাটত প্লাজমা দান কৰা প্ৰথম 200 গৰাকী লোকক বিশিষ্ট ব্যৱসায়ীগৰাকীয়ে উপহাৰ হিচাপে প্ৰদান কৰিব 7,000 টকা। প্লাজমা দান কৰিবলৈ মানুহক উৎসাহী কৰি তুলিবলৈ ব্যৱসায়ীগৰাকীয়ে এই পদক্ষেপ হাতত লোৱা বুলি জানিবলৈ দিছে। হেলথ মিনিষ্টাৰৰ স্পীচ শুনি আছিলোঁ, কোভিড-19ৰ পৰা ভাল হৈ উভতি গৈছে ঘৰলৈ। সিহঁতক এটা ৰিকুৱেষ্ট কৰিছিলে যে সিহঁতি যদি নিজৰ প্লাজমাটো ডনেট কৰে। মই চিন্তা কৰিলোঁ যে যদি সিহঁতক কিবা ফাইনেন্সিয়েল হেল্প আগবঢ়োৱা যায় তেতিয়া সেইকেইটা মানুহে অলপ বেছিকৈ আগবাঢ়ি আহিব আৰু উৎসাহ পাব। সেই সংক্ৰান্ততে মই আমাৰ ডি চি মেডামৰ লগত আলোচনা কৰিলোঁ। আমাৰ যোৰহাট মেডিকেল কলেজত এই প্লাজমা থেৰাপীটো ষ্টাৰ্ট হৈছে। ইয়াৰ পূৰ্বেও যোৰহাটৰ বিশিষ্ট ব্যৱসায়ীগৰাকীয়ে এনেধৰণৰ জনহিতকৰ কাম হাতত লৈছে। যোৰহাট চিকিৎসা মহাবিদ্যালয় চৌহদত থকা মাতৃ আৰু শিশুৰ বিশেষ চিকিৎসালয়খনৰ বাহিৰত ৰোগীৰ আত্মীয়সকল জিৰণি ল'বলৈ তথা থাকিবৰ বাবে এটা ভৱন নিৰ্মাণ কৰি দিছিল মাখন গট্টানীয়ে। সেই ভৱনটোৰ পৰা চিকিৎসালয়খনলৈ দূৰ দূৰণিৰ পৰা অহা ৰোগীৰ আত্মীয়সকল বহু পৰিমাণে উপকৃত হৈছে। যোৰহাটৰ পৰা কেমেৰাত পূৰ্ণ বিকাশৰ সহযোগত গৌতম বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু দিনটোৰ শিৰোনাম অব্যাহত থাকিব এটা বিৰতিৰ পাছত।
উভতিছো বিৰতিৰ পাছত আপুনি চাই আছে দিনটোৰ শিৰোনাম। কৰোণাৰ হটস্পট হৈ পৰিছে কাৰাগাৰ, জিলাই জিলাই কাৰাগাৰত বাঢ়িছে সংক্ৰমণ, 435 জনলৈ বৃদ্ধি হৈছে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত আক্ৰান্তৰ সংখ্যা, আৰু ইফালে যোৰহাট কেন্দ্ৰীয় কাৰাগাৰৰ আনজন কৰোণাত আক্ৰান্ত। কৰোণাৰ হটস্পটত পৰিণত কাৰাগাৰ, জিলাই জিলাই কাৰাগাৰত বাঢ়িছে সংক্ৰমণ, গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত 435 কয়দী আক্ৰান্ত, যোৰহাট কেন্দ্ৰীয় কাৰাগাৰৰ 8 জন আক্ৰান্ত কৰোণাত। ৰাজ্যত প্ৰতি মুহূৰ্তত বাঢ়িছে কৰোণাৰ সংক্ৰমণ। শেহতীয়াকৈ কৰোণাৰ কালগ্ৰাহত ৰাজ্যৰ কাৰাগাৰসমূহ। শুকুৰবাৰেও গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত আক্ৰান্ত হৈছে 32 জন কয়দী। এই 32 জন আক্ৰান্তৰ সৈতে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত মুঠ আক্ৰান্তৰ সংখ্যা 435 জনলৈ বৃদ্ধি পালে। কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰতে চিকিৎসা প্ৰদান কৰা হৈছে আক্ৰান্ত কয়দীসকলক। ইফালে প্ৰত্যেক দিনে নতুন নতুন কয়দী আনি থকা হৈছে কেন্দ্ৰীয় কাৰাগাৰলৈ। একেদৰেই যোৰহাট কেন্দ্ৰীয় কাৰাগাৰতো কৰোণাৰ সংক্ৰমণে লৈছে ভয়াৱহ ৰূপ। পুনৰ 6 জন কাৰাবন্দী আৰু কাৰাগাৰৰ 1 জন চিপাহী আৰু ফাৰ্মাচিষ্টজনৰ শৰীৰত পোৱা গৈছে কভিড-19ৰ অৱস্থিতি। বৰ্তমান 5 গৰাকী হাজতিক জেলৰ ভিতৰতে আছুতীয়াকৈ ৰখা হৈছে। 1 জনে ইতিমধ্যে জামিন লাভ কৰাত তেওঁক প্ৰেৰণ কৰা হৈছে চিকিৎসালয়লৈ। টোটেল 6 জন পাইছিল, তাৰে 1 জন ইতিমধ্যে জামিন গোচৰত কভিড চেণ্টাৰলৈ লৈ যোৱা হৈছে, আৰু আমাৰ এজন ফাৰ্মাচিষ্টজন আৰু আমাৰ এজন চিপাহী পোৱা গৈছে, তেখেতসকলক হোম কোৱাৰেণ্টাইন কৰা হৈছে। আনহাতে কৰোণা আক্ৰান্তৰ 30,000ৰ সীমা অতিক্ৰমৰ দিশে ৰাজ্য। বিগত 24 ঘণ্টাত নতুনকৈ আক্ৰান্ত 1,131 জন। কৰোণাৰ হটস্পট গুৱাহাটীত বিগত 24 ঘণ্টাত আক্ৰান্ত 417 জন। কাছাৰত নতুনকৈ 104 জন লোক কভিড-19ত আক্ৰান্ত হৈছে। ভয়ংকৰ পৰিস্থিতিৰ সূচনা হোৱা ৰাজ্যত এই পৰ্যন্ত কভিড-19ত আক্ৰান্ত হৈ মৃত্যু হৈছে 76 জনৰ। কৰোণাৰ এনে সংহাৰ অব্যাহত থাকিলে অনাগত দিনত ৰাজ্যৰ পৰিস্থিতি যে অধিক ভয়াৱহ হৈ পৰিব, সেয়া কোৱা বাহুল্য মাথো। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অৱশেষত উদ্ধাৰ হ'ল যোৰহাট নগৰৰ পৰা চুৰি হোৱা ৰয়েল এনফিল্ড বুলেট। হেৰুৱা বুলেটৰ সন্ধান দিব পৰাজনলৈ নগদ ধনৰ পুৰস্কাৰ ঘোষণাৰ পাছতে উদ্ধাৰ হ'ল বুলেট। যোৰহাটৰ ক'ত আৰু কেনেদৰে উদ্ধাৰ হ'ল বুলেট আহক চাওঁ। যোৰহাটৰ পৰা চুৰি বাইক উদ্ধাৰ মেৰাপানীত, গ্ৰেপ্তাৰ 3টা গভাইট বাইক চোৰ, উদ্ধাৰ 2খন চুৰি মটৰচাইকেল, নাগালেণ্ডত ঘাটি চোৰৰ গেঙৰ। উজনি অসমৰ বাইক চুৰিৰ সুৰক্ষিত কৰিডৰ হৈ পৰিছে মেৰাপানী। মেৰাপানী আদি নাগালেণ্ডত প্ৰৱেশ কৰিব পাৰিলেই নিশ্চিন্ত হয় চোৰৰ দল। পুনৰ এই কথা প্ৰমাণ কৰিলে যোৰহাট আৰক্ষীৰ এই সফল অভিযানে। 15 জুলাই নিশা যোৰহাট নগৰৰ চোলাধৰা আৰু লিচুবাৰীৰ পৰা 1খন ৰয়েল এনফিল্ড আৰু 1খন পালচাৰ বাইক চুৰি হৈছিল। যোৰহাট আৰক্ষীয়ে বিভিন্ন সূত্ৰৰ পম খেদি মেৰাপানীৰ পৰা পালচাৰ বাইকখন উদ্ধাৰ কৰাৰ লগতে নাগালেণ্ডৰ লিফি বস্তিৰ সমীপৰ পৰা ৰয়েল এনফিল্ডখন উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বাইক চোৰ পল্লৱ বসুমতাৰী, ৰাহুল দাস আৰু দীপেন বড়ো। আমি অচি মেৰাপানীক লগত যেতিয়া আমি এক জইণ্ট আমি গ'লো, গৈ কিনে আমি সেইখন এখন মানে জংগল এৰিয়াত আমি এইটো পালোঁ আৰু ফাইনেলি আমাৰ 2খন বাইক আমি ধুনীয়াকৈ ৰিকভাৰ কৰা হ'ল। আৰু 3টা একিউজ আছিলে, 3জন একিউজ, তেওঁলোকৰ পৰাও মানে যিখিনি আমাৰ আৰু আমাৰ ৰিমাণ্ড আছে, চাওঁ আৰু কি সোধপোছ কৰিব পাৰি কি পাওঁ। চোৰকেইটাই চুৰি কৰি নিয়া ৰয়েল এনফিল্ড মটৰচাইকেলখনৰ সন্ধান দিওঁতালৈ বৃহৎ পৰিমাণৰ নগদ পুৰস্কাৰো আগবঢ়াইছিল মটৰচাইকেলখনৰ গৰাকীয়ে। অতিকৈ সুখী বুলি মন্তব্য কৰে বুলেটখনৰ গৰাকী দিব্যজ্যোতি বৰাই। আৰক্ষীৰ ভূমিকাক ভূয়সী প্ৰশংসা কৰে দিব্যজ্যোতিয়ে। অৱশ্যে মটৰচাইকেলখনৰ সন্দৰ্ভত কোনো লোকে খবৰ দিবলৈ সক্ষম নহ'ল। আমাৰ যোৰহাট আৰক্ষীক মই ধন্যবাদ দিব বিচাৰিছোঁ, বিশেষকৈ এই ক্ষেত্ৰত যিটো ভূমিকা আপোনাৰ লৈছে তাৰ ভিতৰত আমাৰ অচি ছাৰ অনন্ত দাস ছাৰ আৰু যিজন ছাৰে ডাইৰেক্ট ফিল্ডত গৈ পেলাই উদ্ধাৰ কৰি আহিছে, যিজন আমাৰ কাৰণে এতিয়া হিৰো হিচাপে হৈছে, যাৰ কাৰণে আমি সুৰক্ষিত আমি এতিয়া আমি হেৰি কৰিব পাৰিম, সেইজন হৈছে আমাৰ সতীশ চাহু ছাৰ। তেওঁক মই অশেষ ধন্যবাদ জনাইছোঁ। আৰু এখন মোৰ বাইক আপোনালোকে চাব পাৰে, মই কি ফিল কৰিছোঁ, কিমান ভাল লাগিছে মই জনাব নোৱাৰোঁ। দিব্যজ্যোতিৰ বুলেটখন নাগালেণ্ডত 50,000 টকাত বিক্ৰী কৰাৰ দৰদাম কৰিছিল
চোৰৰ দলটোৱে। কিন্তু লকডাউনৰ ফলতে টকাৰ অভাৱত চুৰি কৰিবলৈ বাধ্য হৈছে বুলি ক'বলৈ নাপাহৰিলে গভাইট চোৰৰ দলটোৱে। আৰক্ষীয়ে তিনি গভাইট চোৰক প্ৰেৰণ কৰিছে জেল হাজতলৈ। যোৰহাট আৰক্ষীয়ে বহু কষ্ট কৰি নাগালেণ্ডৰ পৰা চুৰি বাইক সহ তিনিটা চোৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। কিন্তু কোভিড নাইণ্টিনৰ ফলত সৃষ্টি হোৱা পৰিস্থিতিৰ সুযোগ লৈ এই অপৰাধীকেইটা পুনৰ মুকলি আকাশৰ তললৈ আহিবলৈ সক্ষম হ'ব নেকি, বৰ্তমান সেই প্ৰশ্নই সকলোকে ভবাই তুলিছে। আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী আক্ৰান্ত হৈছে কৰোণাত। ভূপালৰ চিৰাই হস্পিটেলত ভৰ্তি কৰোৱা হৈছে মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানক। টুইটাৰ যোগে কৰোণা পজিটিভ বুলি জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে। কৰোণাত আক্ৰান্ত মুখ্যমন্ত্ৰীগৰাকীৰ বয়স 61 বছৰ। কৰোণাৰ পৰা সাৱধান হৈ থাকিবলৈ তেওঁ ৰাইজক আহ্বান জনাইছে। পুনৰবাৰ জনাব বিচাৰিছো, মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী আক্ৰান্ত হৈছে কৰোণাত। ভূপালৰ চিৰাই হস্পিটেলত ভৰ্তি মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানক টুইটাৰ যোগে কৰোণা পজিটিভ বুলি জনালে চৌহানে। কৰোণাত আক্ৰান্ত মুখ্যমন্ত্ৰীগৰাকীৰ বয়স 61 বছৰ। কৰোণাৰ পৰা সাৱধান হৈ থাকিবলৈ তেওঁ সকলোকে আহ্বান জনায়। কৰোণাৰ নামত চলিছে কোটি কোটি টকাৰ লুণ্ঠন। একোটা হেণ্ড চেনিটাইজাৰতে 84 টকাকৈ লুটিছে দুষ্ট চক্ৰই। লুণ্ঠনত জড়িত চক্ৰটোক জালত পেলাবলৈ CBI তদন্তৰ দাবী দল সংগঠনৰ। ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনত GRD ফাৰ্মাচিউটিকেলছৰ লুণ্ঠন। একোটা 500 মিলিলিটাৰ হেণ্ড চেনিটাইজাৰত 84 টকা 57 পইচা আত্মসাত। News18 অসম নৰ্থ ইষ্টৰ হাতত ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ দুৰ্নীতিৰ ভয়ংকৰ তথ্য। একমাত্ৰ News18 অসম নৰ্থ ইষ্টৰ হাতত পৰিছে ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন চমুকৈ NHMত সংঘটিত হোৱা বিয়াগোম খেলিমেলি। আৰু সেই শেহতীয়া তথ্য অনুসৰি কভিড-19ৰ ক্ষেত্ৰত একাংশ প্ৰতিষ্ঠানে যেতিয়া হেণ্ড চেনিটাইজাৰ যোগান ধৰিছে, সেই যোগানৰ নামত সংঘটিত কৰিছে ব্যাপক ধন, অৰ্থাৎ বজাৰ মূল্যৰ সৈতে সেই সামগ্ৰী যোগান ধৰা সামগ্ৰীৰ নাই কোনো সামঞ্জস্য। ভালদৰে চাওক এই দৃশ্য। কভিড-19ৰ দুৰ্যোগৰ সময়ত ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনত GRD ফাৰ্মাচিউটিকেল প্ৰতিষ্ঠানে যোগান ধৰিছিল 5000 হেণ্ড চেনিটাইজাৰ। যোগান ধৰা প্ৰতিটো 500 ml হেণ্ড চেনিটাইজাৰৰ মূল্য 231 টকা 87 পইচা, অৰ্থাৎ 5000 হেণ্ড চেনিটাইজাৰৰ মূল্য 11,59,350 টকা। ইমানলৈ সকলো ঠিকেই আছিল। পিছে এইবাৰ চাওক আন এক তথ্য। এয়া একে GRD ফাৰ্মাচিউটিকেলছৰ পাইকাৰীভাৱে বিক্ৰী কৰা হেণ্ড চেনিটাইজাৰৰ 100 ml মূল্য, য'ত প্ৰতিটো 100 ml হেণ্ড চেনিটাইজাৰৰ মূল্য 29 টকা 46 পইচা, অৰ্থাৎ এই হিচাপত 500 ml হেণ্ড চেনিটাইজাৰৰ মূল্য হ'ব 147 টকা 7 পইচা। তেন্তে প্ৰশ্ন হয়, প্ৰতিষ্ঠানটোৱে পাইকাৰীভাৱে বিক্ৰী কৰা প্ৰতিটো 500 ml চেনিটাইজাৰৰ মূল্য যদি 147 টকা 7 পইচা হয়, তেন্তে ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনক যোগান ধৰা চেনিটাইজাৰৰ মূল্য কেনেকৈ হ'ল 231 টকা 87 পইচা? চেনিটাইজাৰ আচলতে যোগানৰ নামত একাংশ যোগনীয়াই ব্যৱসায়ীয়ে যেনেধৰণে কি কৰিছে, যিটো আচলতে মূল্য হ'লচেল যিটো মূল্য তাতকৈ বহুত বেছি মূল্যত কি কৰি আছে, NHMৰ পৰা তেওঁলোকে মূল্য সংগ্ৰহ কৰি আছে। অৰ্থাৎ কোটি কোটি টকা যোৱা এই যি কৰোণা ভাইৰাছৰ সংক্ৰমণৰ সময় চেনিটাইজাৰ নামত ধানুকা এণ্টাৰপ্ৰাইজ নামৰ যিটো আচলতে কি তেওঁলোকৰ দৰৱ যোগনীয়া প্ৰতিষ্ঠান, এই দৰৱ যোগনীয়া প্ৰতিষ্ঠানটোৱে NHMক কেৱল মাত্ৰ চেনিটাইজাৰ মানে যোগান ধৰা নামতে কোটি কোটি টকা কি কৰিছে, তেওঁলোকে আচলতে লুণ্ঠন কৰিছে। এই চেনিটাইজাৰ নামত যি ধৰণৰ লুণ্ঠন কৰিছে, ইয়াৰ বিৰুদ্ধে কি কৰিব লাগে, মুখ্যমন্ত্ৰী মহোদয়ে অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। অৰ্থাৎ প্ৰতিটো চেনিটাইজাৰত 84 টকা 57 পইচাৰ ব্যৱধান কেনেকৈ, নে এয়া বৃহৎ কমিছনৰ অংক? কভিড-19ৰ সময়ত সংঘটিত ব্যাপক দুৰ্নীতি যদি এনে পৰ্যায়ত সংঘটিত হৈছে,
তেন্তে নিশ্চয় প্ৰয়োজনীয়তা আছে ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনে ক্ৰয় কৰা প্ৰতিবিধ সামগ্ৰীৰ সঠিক তদন্তৰ। পিছে মুখ্যমন্ত্ৰী সোণোৱালে এই ক্ষেত্ৰত কি পদক্ষেপ গ্ৰহণ কৰে সেয়া সময়তহে লক্ষণীয় হ'ব। ইফালে এই সমগ্ৰ ঘটনাৰ দুৰ্নীতি বিৰোধী যুৱ শক্তিয়ে চি বি আইৰ জৰিয়তে তদন্ত কৰাৰো দাবী তুলিছে। কেমেৰা পাৰ্চন মনোজ দুৱৰাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বিপদ বাঢ়িছে ধেমাজি আৰক্ষী বিষয়া পদ্মেশ্বৰ বৰকটকীৰ। এশগৰু মৰা বিধায়ক বিষয়াগৰাকীৰ বিৰুদ্ধে গেলুৱা গাঁৱৰ ৰাইজে ৰুজু কৰিছে গোচৰ। শীঘ্ৰে গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে বিতৰ্কিত আৰক্ষী বিষয়া পদ্মেশ্বৰ বৰকটকী। আৰক্ষীয়ে জব্দ কৰা গৰুক লৈ ধেমাজিত অচল অৱস্থা। খোৱাৰত মৃত্যুৰ ক্ষণ গণিছে জব্দ কৰা গৰুৱে। গোহালীৰ গৰু জব্দ কৰা দুই আৰক্ষীৰ বিৰুদ্ধে গোচৰ। ধেমাজি আৰক্ষী থানাৰ উপ পৰিদৰ্শক পদ্মেশ্বৰ বৰকটকী আৰু চিমেণ্ট চাপৰি আৰক্ষী চক্ৰ পৰিদৰ্শক ৰাজু গগৈ 19 আৰু 20 জুলাই এই দুই আৰক্ষী বিষয়াই চিচিপৰ গাঁৱৰ গেলুৱাৰ পৰা জব্দ কৰিছিল 217টা গৰু। এই ঘটনাৰ পিছতে খুদ বিধায়ক ভুৱন পেগু আৰু চিচিপৰ গাঁও আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াই চিণ্ডিকেট চলোৱাৰ অভিযোগ আনিছিল পদ্মেশ্বৰ বৰকটকী বাহিনীৰ বিৰুদ্ধে। গৰুখিনিতো কোনো গৰু গাইড বা কিবা গাইড উঠোৱাটো দেখা নাই। বিক্ৰী কৰিব কাৰোবাৰ গৰু গোহালিত বান্ধি থোৱা গৰু সেইখিনি তেওঁলোকে কাগজ পত্ৰ দেখুৱাইছে। কোনো পধ্যে এইখিনি গৰু অবৈধ হ'ব নোৱাৰে। আমি এটা ষড়যন্ত্ৰৰ গুণ পাইছোঁ। গৰু বেপাৰীসকলক জবৰদস্তি চুৰ সজায় লিগেল গৰুক চুৰি গৰু বুলি কাগজ পত্ৰবোৰ খেলি মেলি কৰি পুলিচখিনিয়ে এটা ভুৱা ভুৱা গোচৰ জাপি চব চুৰি গৰু বুলি সজায় গোটেই গৰু বেপাৰটোৱে বন্ধ কৰাৰ এটা ষড়যন্ত্ৰ চলিছে। কিন্তু 5 দিনৰ পাছতো গৰু উভতাই নোপোৱাত ক্ষুব্ধ গৰাকী কাষ চাপিছে আদালতৰ। ধেমাজি জিলা মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত পদ্মেশ্বৰ বৰকটকী আৰু ৰাজু গগৈৰ বিৰুদ্ধে ভুক্তভোগীয়ে ৰুজু কৰিছে গোচৰ। কোৰ্টতো এটা কেছ মই তেওঁবিলাকৰ ওপৰত তৰিছোঁ। পদ্মেশ্বৰ বৰকটকী আৰু জি আই যোনজন লগত আহিছে তেখেতেও নাম তাত জড়িত আছে। ইতিমধ্যে মালিকসকলক গৰুবিলাক চমজাই দিয়া নাই আৰু গৰুবিলাক কমানছে দুৰ্বল হৈ গৈ আছে। ইতিমধ্যে 320/20 নম্বৰত ভাৰতীয় দণ্ডবিধিৰ 379/420/411 আৰু 34 নম্বৰ ধাৰাত আদালতে পঞ্জীয়ন কৰিছে গোচৰ। ভুক্তভোগীৰ দাবী পদ্মেশ্বৰ বৰকটকী বাহিনীয়ে জব্দ কৰা 217টা গৰুৰ মাজত নাই এটাও চুৰি কৰা গৰু। বৈধ নথি পত্ৰ থকা গৰু অবৈধ সজাই জব্দ কৰা কাণ্ডত ক্ষুব্ধ গেলুৱাৰ ৰায়। গৰু চুৰি হ'লে ধৰক সেইটো আমিও কামনা কৰিছোঁ, আমিও চুৰিক ধৰিছোঁ, কিন্তু গৰু দেখিলেই মানে চোৰাং হৈ গ'ল। এইটো নথি পত্ৰ দিওঁ যদি চোৰাং হৈ যায়, বজাৰৰ ৰচিদ কাটিলে মানে ৰচিদটো কটোৱা টাইমত গৰুটো অকে, যেতিয়া বেপাৰীৰ হাতত পৰিলে চোৰাং গৰু হৈ যায়। ভুক্তভোগীৰ গোচৰত এতিয়া যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে ধেমাজিৰ দুই প্ৰতাপী আৰক্ষী বিষয়া পদ্মেশ্বৰ বৰকটকী আৰু ৰাজু গগৈ। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু দিনটোৰ শিৰোনামত পুনৰ সময় হৈছে খতে বিৰতি। উভতিছো বিৰতিৰ পাছত আপুনি চাই আছে দিনটোৰ শিৰোনাম। মাৰ্ঘেৰিটাৰ বৌদ্ধবিহাৰ ভিক্ষু ইণ্ডেশ্বৰক হত্যাৰ চেষ্টা দুৰ্বৃত্তৰ। বাহনেৰে পিছফালৰ পৰা আক্ৰমণ কৰি বৌদ্ধ ভিক্ষুক প্ৰাণে মৰাৰ চেষ্টা চলোৱা কাৰ্যই ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। শুকুৰবাৰ সন্ধিয়া মাৰ্ঘেৰিটা নিবাসী বিকি বৰুৱা নামৰ যুৱকজনে বৌদ্ধ মন্দিৰৰ ভিক্ষু ইণ্ডেশ্বৰক নিজা মটৰ চাইকেলেৰে বাটত খোজকাঢ়ি গৈ থকা অৱস্থাত পিছফালৰ পৰা খুন্দা মাৰি মহতিয়াই নিয়াৰ চেষ্টা কৰে, যাৰ ফলত ধৰ্মীয় গুৰুগৰাকী আঘাতপ্ৰাপ্ত হয়। পূৰ্বতেও এই বিকি বৰুৱা নামৰ যুৱকজনে দুবাৰকৈ এনেদৰে ধৰ্মীয় গুৰুগৰাকীক ভাবুকি প্ৰদান কৰিছিল আৰু আক্ৰমণৰ চেষ্টা কৰিছিল বুলি জানিবলৈ দিছে ভিক্ষুগৰাকীয়ে। এজন থলুৱা যুৱক হিচাপে ভিক্ষুগৰাকীয়ে অবৈধ বাংলাদেশীৰ বিৰুদ্ধে পূৰ্বৰে পৰা মাত মাতি আহিছে, যাৰ বাবে ভিক্ষুগৰাকীক এনেদৰে আক্ৰমণৰ লক্ষ্য কৰি লৈছে বুলি সন্দেহ প্ৰকাশ কৰিছে। এই ঘটনাক লৈ ধৰ্মীয় গুৰুগৰাকীয়ে আক্ৰমণকাৰী যুৱকজনৰ বিৰুদ্ধে মাৰ্ঘেৰিটা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। অলপ দোকানত ওলাই গৈছিলোঁ যোৱাকালি সন্ধিয়া, তেতিয়া মই দোকানৰ পৰা আহি থকা অৱস্থাত
বিকি বৰুৱা নামৰ আমাৰ মাৰ্ঘেৰিটা বৌধৰীয়াৰ ওচৰৰে এজন ব্যক্তিয়ে তেখেতৰ বাইকেৰে মোক ওচৰলৈ আহি পেলাই মোক খুন্দা মাৰে, যিহেতু কি মই কথমপি ৰক্ষা পৰোঁ। আৰু এনেকুৱা আজি তিনি চাৰিবাৰমান হৈছে বৰ্তমানলৈকে তেখেতৰ ছুইফ্ট গাড়ীখন লৈও মোক বৌধবীয়াৰ সন্মুখতে কৰিব লৈছিলে, কিন্তু মই সৌভাগ্যক্ৰমে বাচিছিলোঁ। মই যোৱা বছৰ বাংলাদেশী অবৈধ বৌদ্ধভিক্ষুৰ ওপৰত মই বিৰোধিতা কৰিছিলোঁ, সেই বৌদ্ধভিক্ষুসকলৰ বিৰোধিতা কৰাৰ বাবেই হয়তো তেখেতসকলে মোক লক্ষ্য কৰি লৈছে। আৰু শনিবাৰ দেওবাৰ সম্পূৰ্ণ চৰকাৰৰ লকডাউন পালন কৰি পেলাই আমি বৌদ্ধবিহাৰ আমি লকডাউন ঘোষণা কৰি পেলাই আমি বৌদ্ধবিহাৰ বন্ধ ৰখাৰ আমি সিদ্ধান্ত লৈছিলোঁ। গতিকে তেওঁলোকে হয়তো সেই বৌদ্ধবিহাৰত মানে জোৰ কৰি আহিব নোৱাৰাৰ বাবেই হয়তো তেখেতসকলে মোক প্ৰাণে মৰাৰ চেষ্টা কৰিছে। মহানগৰীত নিধিয়াম চৰ্দাৰ ৰূপত আৰক্ষী নিশাৰ ভাগত সান্ধ্যায়নৰ সুযোগ লৈ আৰক্ষীৰ নাকৰ তলেৰে চোৰৰ দলে শুকুৰবাৰে নিশা লুটি নিলে বহু লাখ টকাৰ অলংকাৰ আৰু নগদ ধন। শুকুৰবাৰে নিশা মহানগৰীৰ তিনি ঠাইত চুৰিকাণ্ড, বাসগৃহৰ লগতে উপাসনাথলী চোৰৰ টাৰ্গেট। সান্ধ্যায়ন চলি থকাৰ সুযোগ লৈ মহানগৰীত চোৰৰ লুটপাট। আৰক্ষী অৰ্ধসামৰিক বাহিনীয়ে দিছগিজাই থকা মহানগৰীৰ দুটাকৈ ফ্লেট লুটি নিলে চোৰৰ দলে। ঘটনাৰ স্থান কাহিলিপাৰাৰ জনকপুৰৰ মাধৱ এনক্লেভ। এপাৰ্টমেণ্টটোৰ তৃতীয় মহলাৰ দুটা ফ্লেটৰ পৰা চোৰে লুটি নিলে নগদ ধনৰ লগতে দুটা লেপটপ আৰু লাখ লাখ টকাৰ সোণৰ অলংকাৰ। নগদ ধন 6-7 হাজাৰমান টকা আছিলে, সোণৰ বস্তু 1,30,000-40,000 টকা হ'ব আৰু আপোনাৰ লেপটপ এটা লৈ গ'ল। যোৱা 2 তাৰিখে বিয়া ডেট হৈছিলে, কিন্তু লকডাউনৰ কাৰণে পষ্টপ'ন কৰা হৈছিলে। ঘৰত বিয়াৰ বাবে গহনা গোটাইছিল অনমিত্ৰ কাকতিয়ে। 2 জুলাইত আছিল বিয়াৰ দিন, কিন্তু লকডাউনৰ বাবে বাতিল হৈছিল বিয়া। ঘৰত গৰাকী নথকাৰ সুযোগ লৈ চোৰে আলমিৰা ভাঙি লুটি নিলে বিয়াৰ বাবে গোটাই থোৱা গহনা। চোৰৰ মাধমাৰত দিক বিদিক হেৰুৱাই পেলাইছে অনমিত্ৰ কাকতিয়ে। গধূলি 6টা বজাৰ পৰা কাৰ্ফিউ থাকিলে, কাৰ্ফিউ সময়ত যদি চোৰ ওলাব পাৰিছে তাৰমানে এইটো এটা ভাবিবলগীয়া বিষয় হয়। নিৰাপত্তাৰক্ষী থকাৰ পাছতো মাধৱ এনক্লেভৰ দুটাকৈ ফ্লেটত চোৰে লুটপাট চলোৱা ঘটনাই সৃষ্টি কৰিছে ৰহস্যৰ। জালুকবাৰীৰ সোমনাথ মন্দিৰতো একেই ঘটনা। শুকুৰবাৰে নিশা সুদৃশ্য মন্দিৰটোত চোৰৰ লুটপাট। চিচি কেমেৰাত বন্দী হ'ল চোৰৰ চেহেৰা। হাতত হাৰে ভৰিত হাৰে নিশা শিৱলিংগৰ কাষ চাপি চোৰে লুটি নিলে দানপাত্ৰ। বাহিৰত দানপাত্ৰ ভাঙি লাখ টকা সৰকাই অন্ধকাৰৰ লগত মিলি গ'ল চোৰৰ দল। সোমনাথ মন্দিৰৰ পৰা দানপাত্ৰৰ পৰা আমাৰ গোটেইখিনি টকা যিখিনি আছিলে 2-3 লাখ টকা হ'ব আৰু সেইখিনি টকা গোটেই লৈ গৈছে আৰু প্ৰণামী বাকচ যেতিয়া আছিলে গোটেইখিনি ভাঙি কিনে লৈ গৈছে। চোৰ গ'লে বুদ্ধি ওলোৱা মহানগৰীৰ স্মাৰ্ট আৰক্ষীয়ে এতিয়া আৰম্ভ কৰিছে তদন্ত। কিন্তু প্ৰশ্ন, মহানগৰ আৰক্ষীয়ে সন্ধান পাবনে চোৰৰ, পাবনে চোৰে লুটি নিয়া সোণৰ অলংকাৰ, লেপটপ আৰু নগদ ধনৰ সন্ধান? কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ সহযোগত বশিষ্ঠৰ পৰা উৎপল হালৈ, News18 অসম নৰ্থ ইষ্ট। গভীৰ সংকটত ৰাজ্যৰ শিক্ষা ব্যৱস্থা। কৰোণাই বিপদ মাতিছে লক্ষ লক্ষ শিক্ষাৰ্থীলৈ। ৰাজ্যৰ 80% শিক্ষাৰ্থীয়ে লাভ কৰা নাই শিক্ষা। তাৰ পাছতো গুৰুত্ব নাই ৰাজ্যৰ ব্যাগুম শিক্ষা বিভাগৰ। শিক্ষা বিভাগৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংকৰ কুমাৰ নাথৰ। এই ছাত্ৰ ছাত্ৰীৰ কথাখিনি কোনে ভাবিব? ছাত্ৰ ছাত্ৰীৰ কথাখিনি, কাৰণ শিক্ষামন্ত্ৰীয়ে স্বাস্থ্যমন্ত্ৰী, শিক্ষামন্ত্ৰীয়ে ফাইনেন্স মন্ত্ৰী, গতিকে কেইবাটাও বিভাগৰ দায়িত্বত আছে। কৰোণা প্ৰতিৰোধৰ কাৰণে হয়তো স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে দিনে নিশাই কাম কৰি আছে, সেইটো কথা হয়। কৰোণাৰ বাবে বন্ধ ৰখা ৰাজ্যৰ শিক্ষা প্ৰতিষ্ঠানসমূহ কেতিয়া মুকলি হ'ব, কি ব্যৱস্থাৰ মাজেৰে খুলিব পৰা হ'ব শিক্ষাৰ্থীৰ জীৱন গঢ়াৰ পাঠশালা, এই বিষয়ত তিলমানো গুৰুত্ব নিদিয়াৰ অভিযোগ আছুৰ সভাপতিৰ। মাথোন কৰোণাত ব্যস্ত শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। অকল বেমাৰটোৰ নামত মানুহক শংকিত কৰাতে তেওঁলোক ব্যস্ত আছে। এটা কথা যে অসমৰ জনসাধাৰণে বিচাৰিছিল যে চৰকাৰে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি
ছাত্ৰ ছাত্ৰীসকলে কি কৰিব এই সময়খিনিত, কিদৰে তেওঁলোকে ভৱিষ্যতৰ পৰিকল্পনা কৰিব এই সন্দৰ্ভত বিশেষজ্ঞ সন্মানীয় শিক্ষাগুৰুসকলৰ লগত কথা পাতি এক দৃষ্টান্তমূলক সিদ্ধান্ত ল'ব লাগিছিল, যি সিদ্ধান্তই ছাত্ৰ ছাত্ৰীসকলক সকাহ দিলেহেঁতেন। চৰকাৰলৈ সদৌ অসম ছাত্ৰ সন্থাৰ পৰামৰ্শ, ৰাজ্যৰ শিক্ষা ব্যৱস্থা পৰ্যালোচনাৰ বাবে গঠন কৰক এটা বিশেষ শৈক্ষিক গোট। মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ অধ্যক্ষ উপাচাৰ্য তথা স্বাস্থ্য আৰু মনোবিশেষজ্ঞৰে গঠিত দলটোৱে প্ৰস্তুত কৰিব শিক্ষা পাঠদান সন্দৰ্ভত বিজ্ঞান আৰু স্বাস্থ্যসন্মত পৰিকল্পনা। আমাৰ যিসকল শিক্ষাবিদ আছে, যিসকল আগৰ বিশেষজ্ঞ ব্যক্তি আছে, ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক দিশটো তেওঁলোকে বিশ্লেষণাত্মকভাৱে সকলো কথা আলোচনা কৰি এটা সিদ্ধান্ত দিব পাৰে, তেনেকুৱা বিশেষজ্ঞ সমিতি কিয় গঠন কৰা নহ'ল? যিসকলে আজি যি শ্ৰেণীদান নষ্ট হ'ল, অনলাইন পাঠ্যক্ৰমৰ জৰিয়তে তাৰ শিক্ষাদান একেবাৰে হোৱা নাই, মই কৈছোৱে যে 80% ছাত্ৰ ছাত্ৰীয়ে অনলাইন যোগে শিক্ষা গ্ৰহণ কৰিব পৰা নাই। গাঁৱে ভূঞে এতিয়া বানপানী হোৱাৰ পিছত কাৰেণ্ট নাথাকে, বৰষুণ পৰি থাকিলে গ্ৰাম্যাঞ্চলত আচলতে ইলেক্ট্ৰিচিটি নাথাকে, নেট নাথাকে, গতিকে তেওঁলোকে কেনেকৈ শ্ৰেণীদান কৰিব? ইফালে কভিড-19 আক্ৰান্ত নোহোৱা অঞ্চলত সম্পূৰ্ণ পাঠদান বন্ধৰ প্ৰয়োজনীয়তা কত, এই বুলিও প্ৰশ্ন কৰে সদৌ অসম ছাত্ৰ সন্থাই। 80% ছাত্ৰ ছাত্ৰী লাভৱান হোৱা নাই, মাত্ৰ 20% ছাত্ৰ ছাত্ৰীহে হয়তো অলপমান তেওঁলোকে হয়তো লাভৱান হৈছে। আমাৰ কথাটো এইটো, যিবিলাক জিলাত সংক্ৰমিত গোটেই ৰোগবিধ বহুত দেৰিকৈ হৈছে, সেই জিলাসমূহত যদি অসম চৰকাৰৰ উদ্যোগত সেইসমূহ স্কুলত যদি শ্ৰেণীদান কৰিলেহেঁতেন, এটা ক্লাছত 60 আছে, যদি 20 ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি মাস্ক লৈ পেলাই বা স্বাস্থ্যসন্মত বিধি ব্যৱস্থাৰ মাজেৰে তেওঁলোকক 20 একোটা ক্লাছত উপস্থিত থাকি যদি শ্ৰেণীদান কৰিলেহেঁতেন বা পাঠদান কৰিলেহেঁতেন, তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে আজি 2 তেওঁলোকৰ হয়তো সম্পূৰ্ণ হ'লহেঁতেন। পাছত কভিড পজিটিভ বহুসংখ্যক হোৱাৰ পিছত সেই জিলাখনত বন্ধ কৰি দিব পাৰিলেহেঁতেন। এনে অঞ্চলত নিৰ্দিষ্ট সংখ্যক শিক্ষাৰ্থীৰে একো একোটা শ্ৰেণী মুকলি কৰাৰ পৰামৰ্শ সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতিগৰাকীৰ। উল্লেখযোগ্য যে দীৰ্ঘদিনে কৰোণাৰ বাবে শিক্ষানুষ্ঠানসমূহ বন্ধ থকা এটা শিক্ষাবৰ্ষ নষ্ট হোৱাৰ উপক্ৰম হৈছে শিক্ষাৰ্থীসকলৰ। কেমেৰা পাৰ্চন মনোজ দুৱৰাৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সুস্থ হোৱা কৰোণা ৰোগীৰ বাবে স্বাস্থ্য বিভাগে জাৰি কৰিছে নতুন নিৰ্দেশনা। এতিয়াৰ পৰা 14 সলনি 7 বাবেহে কোৱাৰেণ্টাইন হ'ব লাগিব সুস্থ হোৱা ৰোগীসকল। হোম কোৱাৰেণ্টাইন হ'ব লাগিব 7 স্বাস্থ্য বিভাগৰ নতুন নিৰ্দেশনা। আৰ্থিক সাহায্য পাব দৰিদ্ৰ লোকে। এতিয়াৰ পৰা 14 নহয় 7 থাকিব লাগিব হোম কোৱাৰেণ্টাইনত, স্বাস্থ্য বিভাগে জাৰি কৰিলে নতুন নিৰ্দেশনা। পূৰ্বে সকলো লোকে 14 কোৱাৰেণ্টাইন মানিব লাগিছিল যদিও এতিয়া কৰা হ'ল 7। লগতে দৰিদ্ৰসকল, জ্যেষ্ঠ নাগৰিক আৰু দিব্যাংগসকলক চৰকাৰী আৰ্থিক সাহায্য প্ৰদান কৰা হ'ব। প্ৰতিগৰাকীকে 2000 আৰ্থিক সাহায্য প্ৰদান কৰিব স্বাস্থ্য বিভাগে। অৱশ্যে ৰাজ্যৰ বাহিৰত থকাসকলে পাব পূৰ্বৰ দৰে সাহায্য। ইফালে লক্ষণবিহীন কৰোণা ৰোগী ঘৰতে থাকিব পাৰিব বুলি ইংগিত দিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। টুইটযোগে মন্ত্ৰীগৰাকীয়ে এই কথা সদৰি কৰে। উল্লেখ্য যে লক্ষণবিহীন কৰোণা ৰোগী ঘৰতে থাকিব পাৰিব বুলি পূৰ্বে গাইডলাইন জাৰি কৰিছিল ICMR-এ। গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এটা উৰুখা পজা, পজাটোত বাস কৰে এহাল মাতৃকন্যা। আজিলৈকে দুয়ো মুখ দেখা নাই কোনো চৰকাৰী আঁচনি। খুদ মহানগৰীৰ গাতে লাগি থকা পশ্চিম গুৱাহাটী সমষ্টিত বাস কৰে এই মাতৃকন্যাহালে। এটা জুপুৰি, উৰুখা চাল, জহি খহি যোৱা বেৰ, বৃদ্ধা মাতৃৰ সৈতে মৰণত শৰণ দি জুপুৰিটোত বাস কৰে এগৰাকী যুৱতী। বেৰ ভাঙি অসৎচৰিত্ৰ লোকে প্ৰৱেশ কৰাৰ আশংকাত প্ৰতি নিশাই উজাগৰে কটাব লগা হয় যুৱতীয়ে। টোপনি নাহে মা কৰো, এয়া কোনো গ্ৰাম্যাঞ্চলৰ ঘটনা নহয়, খুদ মহানগৰীৰ গাতে লাগি আছে এই জুপুৰিটো। সমষ্টি পশ্চিম গুৱাহাটী, 35 মাজিৰগাঁও গাঁও পঞ্চায়তৰ অন্তৰ্গত ৰাজাপাৰা। কি বিধানসভা সমষ্টি, কি পঞ্চায়ত, দুয়োটাই শাসকীয় বিজেপিৰ দখলত।
কিন্তু তাৰ পাছতো জনপ্ৰতিনিধিৰ চকুত পৰা নাই বৃদ্ধা আৰু যুৱতীৰ দুৰ্বিষহ বেদনা। কোনো চৰকাৰী আঁচনিয়ে ঢুকি পোৱা নাই দুৰ্ভগীয়া মাতৃকন্যাক, নাই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ, নাই প্ৰধানমন্ত্ৰী অন্ন সুৰক্ষা যোজনাৰ চাউল দাইল। এই চাবিয়াখনত আজি ইমান বছৰে ইটকৰ তাক যাওঁ ওচৰ ইটোৰ তাক যাওঁ ভাঙৰ ঘৰত থাকোঁ, ছাগালে মানুহ গৰু মূৰ্তি একেলগে থাকোঁ, চবৰে তাক যাওঁ, চবে থগাই যি হ'ব হ'ব বুলি কৈ একোৱে নেদে। নাই যি নাই, কৰোণা কালত হাজিৰা কৰি খাবলৈকো উপায় নোহোৱা হৈছে মাতৃকন্যাৰ। কৰোণা বিয়পাৰ আশংকাত কোনোৱে কামত নিয়োজিত নকৰা হৈছে দুয়োকে। এনে অৱস্থাত ভাগ্যক ধিয়াই লঘোণে পোকে মাহৰ পিছত মাহ পাৰ কৰিছে দুয়ো। ভোক আৰু ভয়ত অসহায় হৈ নিজকে শেষ কৰি দিয়াৰ কথাও মনলৈ আহে দুৰ্ভগীয়া মাতৃকন্যাৰ। দুয়োৰে চকুৰ আগত চিনিব নোৱাৰাকৈ সলনি হৈছে মহানগৰী, চৌদিশে কেৱল ভোগৰ সমাহাৰ, কিন্তু জুপুৰিটোৰ আখলতহে নজনে জুই। মাতৃকন্যাৰ এই দুৰ্দশালৈ কেতিয়াবা চকু পৰিবনে? পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক কিম্বা 35 নম্বৰ মাজিৰ গাঁও গাঁও পঞ্চায়তৰ প্ৰতিনিধি আজাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা, News18 অসম নৰ্থ ইষ্ট। তিনিচুকীয়াত সংঘটিত হৈছে এক অমানৱীয় ঘটনা। কৰোণাত মৃত লোকৰ সৎকাৰক লৈ দৰদাম। পৌৰসভাৰ বিষয়াক লাগে 15,000 টকা উৎকোচ। এই লোকজনৰ মৃত্যুৰ পাছতে অসহায় হৈ পৰিছে পৰিয়ালটো। পৌৰসভাক ব্যৱস্থা ল'বলৈ আহ্বান জনাইছিল। শুকুৰবাৰ মৃত্যু হৈছিল কৰোণাত আক্ৰান্ত জান্তিদেৰ, আৰু জান্তিদেৰ মৃত্যুৰ পাছত তেওঁ দুগৰাকী কন্যা আৰু পত্নী এতিয়া বিপাঙত পৰিছে তেওঁৰ মৃতদেহক লৈ। গাৰ্জিয়ান নাই, আমাৰ সব দূৰত আছে, বাপাই আছিল আমাৰ গাৰ্জিয়ান, মোৰ ভনী এটা সৰু আৰু মা, মানে আমাৰ মোটা মানুহ কোনো নাই ঘৰত, ওচৰ পাজৰ মানুহ নাই, নাই, সব দূৰত দূৰত আছে, এতিয়া ডিষ্ট্ৰিক্ট টু ডিষ্ট্ৰিক্ট আহিবলৈ মানা নাই, সেইকাৰণে কোনোবা কোনো আহিব পৰা নাই। কোনোবা মালিক বা নিজৰ গাৰ্জিয়ান কোনোবা নাথাকিলে এনেকুৱা নিদিয়ে, এইটো বডিটোৰ পৰা দিছে, বডিটো আহি পাই যাব, এতিয়া তাৰপিছত আমি কি কৰিম এতিয়া নিজে ভাবিব নাই। আপোনালোকে বডিটো শ্মশানত লৈ কিনে জ্বলাই দিয়ক না স্যার, আমি কি কৰিম এতিয়া? আমাক কোনে উঠাব বডি চিতাত? কোনে উঠাব? উঠাব লাগিব না, তাত কোনে উঠাব? এইটো আমাৰ কোনো ৰকম মানুহ, আমি তো অফিচাৰ মানুহ, আমি তো চাকৰিয়ে কৰো। আপুনি একবাৰ স্যারৰ লগত কথা পাতক। হেল্ল' স্যার, দেখক না স্যার, আমাৰ কোনো নাই মতা মানুহ, আমি এটা আমাৰ মই আছো আৰু মোৰ ভনী এটা আছে, সৰু মা আছে, বা স্যার কোনো নাই। কি কৰিম মানে এতিয়া? আপোনালোকেতো হেৰি আপোনাৰ লগত যে ল'ৰাটো আছে, আমাকেতো বদনাম কৰিলে পইচা লাগে বুলি। আৰে পইচাটো মই কৈছিলোঁ ডাইৰেক্টলি, মানুহ এনেকুৱা আছে কৰিব, তাত ডাইৰেক্টলি তেহেঁতক পইচা দিব। আপোনালোকে কিবা এটা কৰি দিয়ক না স্যার প্লিজ, আমি কি কৰিম মানে আমি বুজিয়ে পোৱা নাই, আমাৰ ঘৰত ল'ৰা মানুহে নাই। আমি তো কৰিব নোৱাৰিছো দেই, মই আপোনালোকে যি কৰিব কৰোঁ, আমি কৰিব নোৱাৰিম দেই, হা আপোনাক মাতি দিম, আমি ধৰি লৈ আহিম ঘৰৰ পৰা। হেল্ল' অঁ ছাৰ, মোক মিউনিচিপালিটিৰ অফিচৰ পৰা নম্বৰটো দিলে আপোনাৰ। হয় হয় কওকচোন। অঁ আপোনাৰ কিবা বোলে লাষ্টটো আনিলে বোলে আপোনালোকে বোলে কিবা ল'ৰা দিলে বোলে পইচা লাগে বোলে। হয় তাৰমানে এইবিলাক প্ৰফেচনেল প্ৰফেচনেল হয় হা, তো যদি এনেকুৱা কৰে এইবিলাক কেছত যিবিলাক এক্সপায়াৰ হয় সিহঁতেতো ফ্ৰীত নকৰিব, মই মানে জাষ্ট মানুহকেইজনক দি কৈহে দিব পাৰিম। আপোনাক কিমান কিমান দিব লাগিব এইটো? সেইটোতো উপায় নোহোৱা হৈছে না, সিচুয়েশ্যন এনেকুৱা, মই কি কৰো মানে এনেকুৱা ধৰ্ম সংকট মানে। ইয়াৰ আগতে কি কৈছিল আপোনাক? 15,000 বিচৰাত মানে যোনজন প্ৰফেচনেল যিকেইটা মানুহ আছে, নিতু নিতু বুলি এজন ল'ৰা আছে, ডিচি তাৰ থ্ৰদি মানে দিয়া হয়, মানে মানে সি মানে ছাডেনলি বিচাৰিলে
নিতু শইকীয়া মানে সাডেনলি বিচাৰি কিহত কয় নিতু শইকীয়া কিহত কয় কিহত মই নাজানো কি কোন দিব নকয় লাগে মানে কথাটো এনেকুৱা হ'ল পইচা বিচাৰিব লাগে না বেলেগ কথা না আপোনাৰ এটো স্পষ্ট কৰি দিছো না লাগে না লাগে পইচা বিচাৰিব নালাগে কিন্তু বডিটো ধৰিবও নালাগে ধৰিবলৈ কোনো মান নাই সেইটো কাৰ দায়িত্ব কাৰ দায়িত্ব মানে সিহঁতৰ ঘৰৰ মানুহ দুই তিনিজন মানুহ চৰকাৰে আমাক কোনো পইচা দিয়া নাই কোনো পইচা দিয়া নাই এই চৰকাৰে এতিয়া যিমানে তেল ভৰালোঁ মানুহজন ড্ৰাইভাৰজন গ'ল কোনো পইচা আমাক দিয়া নাই এফালে আপুনি ডিচিক জনাই নেকি কথাবোৰ এটা আমিতো নাজানো সেইটো কিমান কি আছে মটৰটো পইচা খুজিব দিছে কোনো পোৱা নাই পইচা খুজিব পইচা কোনে যোনে যিজন মানুহক চিকাৰ কৰে সেই মানুহ কোনো ক'ভিড পজিটিভ পেচেণ্টক কোনো উঠাব নিবিচাৰে সেইজন বিচাৰিবলৈ প্ৰফেচনেল মানুহে উঠায় আৰু যিবিলাক ধৰি লওক যোনে জ্বলায় সি বহুত বহুত পইচা ডিমাণ্ড কৰে কিন্তু আমি যেনেকৈ মেনেজ কৰি কৰে বডিটো উঠাই দিওঁ আৰু দিনটো শিৰোনামৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় কণ্টেক্ট বিৰতি আইছো দিনটোৰ শিৰোনামৰ শেষ অংশলৈ বানত বুৰ গৈছে কাজিৰঙাৰ বিস্তীৰ্ণ অঞ্চল হাহাকাৰ লাগিছে বন্যপ্ৰাণী আৰু বনকৰ্মীৰ ইতিমধ্যে বানত মৃত্যু হৈছে 13টা গঁড়ৰ তাৰ পাছতো গা লৰা নাই কেন্দ্ৰৰ কিন্তু কেন্দ্ৰৰ হেমাহিৰ বিপৰীতে কাজিৰঙাৰ দুৰৱস্থাই কন্দুৱাইছে ইংলেণ্ডৰ যুৱৰাজক বানত বিধ্বস্ত কাজিৰঙা আহিল ব্ৰিটেইনৰ পত্ৰ নাহিল দিল্লীৰ প্ৰতিনিধি কাজিৰঙাৰ দুৰৱস্থাই কন্দুৱাইছে ইংলেণ্ডৰ যুৱৰাজক সংহাৰী বানত বিলাই বিপত্তি নোহোৱা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যুৱকুলৰ সংবাদ মাধ্যমত কাজিৰঙাৰ এই দুখ লগা দৃশ্য দেখি ব্যথিত হৈছে ইংলেণ্ডৰ যুৱৰাজ বানাক্ৰান্ত কাজিৰঙা আৰু ইয়াৰ বন্যপ্ৰাণীয়ে সন্মুখীন হোৱা দুৰ্যোগৰ বাবে দুখ প্ৰকাশ কৰি কাজিৰঙাৰ সঞ্চালকলৈ পত্ৰ প্ৰেৰণ কৰিছে যুৱৰাজ উইলিয়ামছে পত্ৰত যুৱৰাজৰ লগতে দুখ প্ৰকাশ কৰিছে পৰিবাৰ কেথৰিনেও 2016 চনত কাজিৰঙা পৰিদৰ্শন কৰাৰ স্মৃতি সুঁৱৰি যুৱৰাজ উইলিয়ামছে উল্লেখ কৰিছে শেহতীয়া বানত এশিঙীয়া গঁড়ৰ লগতে বহু বন্যপ্ৰাণীৰ মৃত্যু সঁচাকৈয়ে বেদনাদায়ক কোভিড 19ৰ সংক্ৰমণৰ মাজতে বানপানীৰ দৰে দুৰ্যোগত কাজিৰঙাৰ বনকৰ্মীয়ে বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে কৰা সেৱা সঁচাকৈয়ে অতুলনীয় বুলি মন্তব্য কৰে ইংলেণ্ডৰ যুৱৰাজে 21 জুলাইত ইংলেণ্ডৰ কেনচিংটন প্ৰসাদৰ পৰা প্ৰেৰণ কৰা যুৱৰাজ উইলিয়ামছৰ এই পত্ৰই কাজিৰঙাৰ বনকৰ্মীসকলক উৎসাহিত কৰিছে বৰ্তমান কাজিৰঙাৰ এইটো বানপানীৰ গোটেই অসমৰ এইটো বানপানী ৰিলেটেড হামেশাক লৈ হিজ ৰয়েল হাইনেছ প্ৰিন্স উইলিয়ামছ ছাৰে মানে আমাৰ কাজিৰঙা কামবিলাকক মানে এটা এপ্ৰিচিয়েট কৰি এটা মেছেজ দিছে আৰু এইটো মেছেজ আমি কাজিৰঙাৰ কাম কৰি থকা সকলো ষ্টাফবিলাকৰ এইটো কথা এইটো জনাইছোঁ কিন্তু কাজিৰঙাৰ মেইন এইটো কাজিৰঙাৰ এনেই মানে ষ্টাফবিলাকৰ ডিউটিটো টাইট ডিউটি থাকে 24 ঘণ্টা তেওঁলোক কেম্পতে থাকি এটা ডিউটি কৰি থাকে বানপানী টাইমত তেওঁলোকৰ ডিউটিটো মানে এইটো আৰু মানে এইটো কষ্ট হয় তো সেইটো টাইমত মানে এনেকুৱা টাইপৰ এটা এপ্ৰিচিয়েশ্যন তেওঁলোকৰ কাৰণে এটা ডাঙৰ এটা মটিভেশ্যন হয় ইফালে বৰ্তমানেও 70% অঞ্চল পানীত বুৰ গৈ থকা কাজিৰঙাত বানত পুনৰ এটা গঁড়ৰ মৃত্যু চলিত বানত কাজিৰঙাত গঁড়ৰ মৃত্যুৰ সংখ্যা বৃদ্ধি পালে 13টালৈ এই পৰ্যন্ত কাজিৰঙাত বানত মুঠ 127টা বন্যপ্ৰাণীৰ মৃত্যু 3টাকৈ বানে বিধ্বস্ত কৰি পেলোৱা ৰাষ্ট্ৰীয় উদ্যানখনৰ বহু বন্য জীৱ জন্তুৰ বিকল্প আশ্ৰয়স্থলী হৈ পৰিছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতি অথবা চাহ বাগিচা কাৰ্বি পাহাৰতো আশ্ৰয় লৈ আছে বহু বন্য জন্তুৱে আনহাতে কহৰা বনাঞ্চলৰ মিহিমুখৰ মূল পথত আশ্ৰয় লৈ আছে বহু বন্যপ্ৰাণীয়ে এতিয়া বৰুণ দেৱতাই যেন একমাত্ৰ ভৰসা হৈ পৰিছে কাজিৰঙাৰ যুৱকুলৰ বাবে কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ৰাজ্যত বৃদ্ধি পাইছে সাংবাদিক নিগ্ৰহৰ ঘটনা শুকুৰবাৰে ফুটগল ধৰিতে দুৰ্বৃত্তই পিষ্টলটোৱে প্ৰাণে মৰাৰ ভাবুকি দিলে এগৰাকী সাংবাদিকক আৰক্ষীয়েও সন্ধান পোৱা নাই পিষ্টলধাৰী দুৰ্বৃত্ত সৰু পথাৰত সাংবাদিকক হত্যাৰ ভাবুকি আৰক্ষীৰ পোচাকত দুৰ্বৃত্ত বাহনো আৰক্ষীৰ পিষ্টলেৰে গুলিয়াই মৰাৰ ভাবুকি দি দুৰ্বৃত্তৰ পলায়ন শুকুৰবাৰৰ নিশাৰ ঘটনা ঘটনাৰ স্থান বৰপথাৰ জামুগুৰি সংযোগী পথ সময় তেতিয়া 6:40 কৰ্তব্য সমাপন কৰি বাইকেৰে ঘৰলৈ উভতা সাংবাদিক সুৰজিৎ ফুকনক আগচি ধৰিলে বগা ৰঙৰ এখন বলেৰ' বাহনে পথালিকৈ পথ অৱৰোধ কৰা বাহনৰ চালকে পোনে পোনে পিষ্টল উলিয়াই হত্যাৰ ভাবুকি দিলে সাংবাদিক সুৰজিৎ ফুকনক মই কালি বৰপথাৰ পৰা ঘৰ অভিমুখে গৈ থকা অৱস্থাত বাইক লৈ ঘৰলৈ গৈ আছিলোঁ বৰপথাৰ জামুগুৰি যিটো সংযোগী পথ
জৰিয়া গাঁৱতে গোলাঘাটৰ ফালৰ পৰা এখন বলেৰো গাড়ী আহিছিলে, বগা বলেৰো, তাত আৰক্ষী আছিলে, পুলিচ লিখা আছিলে গাড়ীখনত বন্ধত, যিগৰাকী চালক আছে আৰক্ষী গাড়ীখনত, চালকগৰাকীয়ে মোক বাইক চলাব নাজানো নেকি এনেকৈ বিভিন্ন ধৰণৰ অশ্লীল গালি গালাজ কৰি পেলাই ডিপাৰ দিব নাজানি, মই অথচ ডিপাৰ চলাই গৈ আছিলোঁ, পিষ্টল উলিয়াই ভাবুক দিছে, মোৰ পৰিচয় সুধিলে, প্ৰথমতে পৰিচয় মই জনালোঁ মই এজন সাংবাদিক বুলি, জনোৱাৰ পিছতো তেওঁ ৰিপৰ্টাৰ দেখাইছ, তোক এইখিনিতে মাৰি পেলাম, তই কি কৰিবি, তই এইখিনি মাৰিয়ে পেলাম তোক। আৰক্ষীৰ পোচাকত আছিল গাড়ীখনৰ প্ৰতিজন আৰোহী, আনকি গাড়ীখনতো মাৰি থোৱা আছিল আৰক্ষীৰ ষ্টিকাৰ। মহকুমাটোৰ প্ৰতিজন আৰক্ষীৰ সৈতে পৰিচয় থকা সুৰজিৎ ফুকনে কিন্তু চিনি নাপালে গাড়ীখনৰ এজনো আৰোহী। বৰঠা সৌধাৰ বা ধনশ্ৰী মহকুমা প্ৰায় আৰক্ষী হওক আৰক্ষী বিষয়াসকলক মই চিনি পাওঁ, কিন্তু সেই যিকেইজনে মোক তেনেকৈ পিষ্টল উলিয়াই পেলাই মোক ভাবুকি দিছিলে হত্যা হ'ব বুলি, সেই মানুহকেইজন কিন্তু মই চিনি নাপালোঁ। কিন্তু আৰক্ষীৰ পোচাকত থকা লোকে পিষ্টল টোৱাই কিয় হত্যাৰ ভাবুকি দিব লগা হ'ল সাংবাদিক সুৰজিৎ ফুকনক। ভুক্তভোগীৰ সন্দেহ, কোনো দুৰ্নীতি ফাদিল কৰাৰ বাবে এই পন্থা লৈছে দুৰ্বৃত্তই। সংবাদ মাধ্যমৰ লগত জড়িত আৰু বিভিন্ন দুৰ্নীতি বা অন্যান্য বিষয়াৰ